হ্যালো ফ্রেন্ডস, তোমালোকৰ বাবে লৈ আহিছো এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, ইতিমধ্যে ৰেচন কাৰ্ডৰ নতুন লিষ্ট প্ৰকাশ পাইছে। এই নতুন লিষ্টত তোমালোকৰ নাম আছেনে নাই কেনেকৈ চেক কৰিবা, বা ৰেচন কাৰ্ডৰ নতুন লিষ্টখন তোমালোকে কেনেকৈ ডাউনলোড কৰিবা ষ্টেপ বাই ষ্টেপ, এইটো ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ প্ৰচেছ তোমালোকক দেখাবলৈ চেষ্টা কৰিম। সো বন্ধুসকল, তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে চাই থাকিব, আৰু চেনেল যদি নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাৰিব। সো বন্ধুসকল, বলক আমি দেৰি নকৰি সোনকালে ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, তোমালোকে তোমালোকৰ ৰেচন কাৰ্ডৰ নতুন লিষ্টখন ডাউনলোড কৰাৰ বাবে মই ডিছক্ৰিপশ্যনত ডাইৰেক্ট লিংক দি দিছোঁ। ডিছক্ৰিপশ্যনৰ পৰা ডাইৰেক্ট লিংকত ক্লিক কৰি তোমালোকে এইটো পেজত আহি যাবা। অহাৰ পিছত তোমালোকে ইয়াৰ পৰা ষ্টেট আৰু ডিষ্ট্ৰিক্টবিলাক ছিলেক্ট কৰি ল'বা। ছিলেক্ট কৰি লোৱাৰ পিছত তোমালোকে চাব ডিষ্ট্ৰিক্ট ইয়াৰ পৰা ছিলেক্ট কৰিব লাগিব। তাৰপিছত ইয়াৰ পৰা তোমালোকৰ চাৰ্কলটো ছিলেক্ট কৰিব লাগিব। ইয়াৰ পিছত তোমালোকে ইয়াৰ পৰা ভিলেজটো ছিলেক্ট কৰিবা। চ' মই মোৰ ভিলেজটো ছিলেক্ট কৰি আছোঁ। তাৰপিছত সকলোখিনি ছিলেক্ট কৰি দিয়াৰ পিছত তোমালোকে ইয়াত ভিউ ৰিপৰ্ট দেখিবলৈ পাইছে, সেইটোত তোমালোকে ক্লিক কৰি দিবা। ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ সন্মুখত তোমাৰ গাঁৱৰ ৰেচন কাৰ্ডৰ সকলোখিনি লিষ্ট আহি যাব, তথ্য আহি যাব। আৰু ইয়াৰ পৰা তোমালোকে ইয়াত যিটো আইকন দেখিবলৈ পাইছে সেই আইকনটোত ক্লিক কৰি দিবা। ক্লিক কৰি দিয়াৰ পিছত ইয়াত PDFত তোমালোকে ডাউনলোড কৰি ল'বা। PDFত ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ লিষ্টখন PDFত ডাউনলোড হোৱা ষ্টাৰ্ট হৈ যাব। আৰু সেই PDF ফাইলৰ পৰা তোমালোকে নাম কেনেকৈ চেক কৰিবা সেইখিনিও দেখাম। তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিবা। স্কিপ কৰিলে কিন্তু তোমালোকে চেক কৰিব নোৱাৰিবা। ডাউনলোড হোৱাৰ পিছত তোমালোকে সেইটো অ'পেন কৰি ল'বা। PDFত অ'পেন কৰি ল'বা। অ'পেন কৰি লোৱাৰ পিছত তোমালোকে ইয়াত চাৰ্চ যিটো আইকন দেখিবলৈ পাইছে এই চাৰ্চ আইকনত ক্লিক কৰি দিবা। আৰু তোমালোকৰ ৰেচন কাৰ্ডৰ যিটো নাম্বাৰ সেইটো নাম্বাৰ ইয়াত তোমালোকে ইণ্টাৰ কৰি দিবা। ইণ্টাৰ কৰি দিয়াৰ পিছত তোমালোকৰ ৰেচন কাৰ্ডৰ সকলোখিনি ডিটেইলছ ইয়াত আহি যাব। তোমালোকৰ ৰেচন কাৰ্ডত কেইজন সদস্যৰ নাম আছে সকলোখিনি ডিটেইলছ ইয়াত আহি যাব। চ' বন্ধুসকল, আশা ৰাখিছোঁ ভিডিঅ'টো ভাল লাগিছে। ভাল লাগিলে লাইক কৰিবলৈ নাপাৰিব, আৰু চেনেলত যদি নতুন হয় ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব। চ' বন্ধুসকল, দেখাব নেক্সট ভিডিঅ'ত। আজিলৈকে ইমানেই, বাই।